দশম শ্ৰেণীৰ নিয়ন্ত্ৰণ আৰু সমন্বয়ৰ প্ৰশ্ন। এই প্ৰশ্নটো হ'ল, এড্ৰিনেলিন ক'ৰ পৰা নিঃসৰণ হয়, ই কেনেকৈ কাৰ্য কৰে? এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে এনেদৰে লিখিবা, অধিবিক্ৰিয় গ্ৰন্থি অৰ্থাৎ এড্ৰিনেল গ্লেণ্ডে এড্ৰিনেলিন নামৰ হৰম'ন নিঃসৰণ কৰে। অৰ্থাৎ এড্ৰিনেলিন আমাৰ শৰীৰৰ অধিবিক্ৰিয় গ্ৰন্থিয়ে নিঃসৰণ কৰে, ই এবিধ হৰম'ন। এই এড্ৰিনেলিন পোনপটীয়াকৈ আমাৰ তেজত নিঃসৰণ হয় আৰু তেজৰ জৰিয়তে কি হ'ব, আমাৰ দেহৰ নিৰ্দিষ্ট কাৰ্যকৰী লক্ষ্যাংগ বা নিৰ্দিষ্ট কোষকলাত ক্ৰিয়া কৰিব। আমাৰ শৰীৰত যেতিয়া হৃদযন্ত্ৰৰ ধপধপনিটো বৃদ্ধি হ'ব, তেতিয়া কি হ'ব, পেশীসমূহত অক্সিজেনৰ যোগান বৃদ্ধি হয়। এইবাবে কি হ'ব, নাম্বাৰ ৱানত মই দিছোঁ কংকাল পেশীলৈ তেজ প্ৰবাহিত হ'ব, নাম্বাৰ টুত দিছোঁ মধ্যচৰ্দা আৰু কামিহাড়ৰ পেশী সংকোচনৰ ফলত শ্বাস প্ৰশ্বাসৰ হাৰ বৃদ্ধি হ'ব। এই সকলোবিলাক সঁহাৰি একেলগ হৈ শৰীৰৰ একোটা কাৰ্য সম্পাদন কৰে আৰু সেই কাৰ্যখিনি এই হৰম'নৰ দ্বাৰা নিয়ন্ত্ৰণ হয়।